প্ৰথম মই ইলেকশ্যন ডিউটিত পৰিছোঁ, আই এম চ' এক্সাইটিং নাও, মানে এটা নতুন অভিজ্ঞতা ল'বলৈ যাই আছোঁ। মই আশা কৰিছোঁ সুন্দৰভাৱে দ্বিতীয় পৰ্যায়ৰ এই পঞ্চায়ত ইলেকশ্যন সুন্দৰভাৱে সম্পন্ন হ'ব। প্ৰথম পৰ্যায়ত বিভিন্ন সংঘাত সংঘটিত হৈছে, কিন্তু তাৰ পৰা ৰাজ্যিক নিৰ্বাচন আয়োগে তাৰ পৰা বহুত শিক্ষা লৈছে। যোৱাকালি প্ৰথম পৰ্যায়ত হোৱা কিছুমান ভোটকেন্দ্ৰত বিসংগতিৰ কাৰণে যোৱাকালি আকৌ ভোটগ্ৰহণ হৈছে কিছুমান চেণ্টাৰত। তাত কিন্তু ৰাজ্যিক নিৰ্বাচন আয়োগৰ তৎপৰতাত সুন্দৰভাৱে সম্পন্ন হৈছে। আশা কৰিছোঁ আজি দ্বিতীয় পৰ্যায়ৰ অহাকালি যি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আছে তাত সুন্দৰভাৱে সম্পন্ন হ'ব। আৰু এতিয়া নতুন অভিজ্ঞতাৰ কাৰণে আমি খুবেই উৎসাহিত হৈ আছোঁ। আপোনাৰ জেড পি চি? হয়, মই বেলছৰ জেড পি চি পঢ়িছোঁ, 7 নং বেলছৰ জেড পি চি। এতিয়া আজি চাগে অকণমান দেৰি গম পাম বেলছৰ জেড পি চি কোনখন পলিং ষ্টেচনত পৰে। গতিকে কিন্তু খুব এক্সাইটিং আছে, মোৰ লগত এই গাঁওখন বহুকেইজন আছে, ভাল লাগিছে, নতুন অভিজ্ঞতা। আজি বোলে ৰাতিপুৱা আহিছে আৰু বহুজন আহিব আছে, গতিকে ভাল লাগিব, সকলো লগত নতুন নতুন এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিব পাৰিম। প্ৰথমবাৰৰ কাৰণে নিৰ্বাচন ডিউটি কৰিছে, চ' যথেষ্ট এক্সাইটেড হৈ আছোঁ, চাওঁ কি হয়। আচ্ছা, আপোনাৰ ডিউটি ক'ত? জে পি চি? মোৰ 5 নম্বৰ জে পি চি চামতা।